শনিবাৰে এছিয়া কাপত ভাৰত পাকিস্তানৰ মহাৰণ। পাকিস্তানৰ বিৰুদ্ধে জয়ৰ ৰণকৌশল প্ৰস্তুত টীম ইণ্ডিয়াৰ। মূল একাদশত কোনে কোনে স্থান পাব? শনিবাৰে এছিয়া কাপৰ প্ৰথমখন মেচত চিৰবৈৰী পাকিস্তানৰ বিৰুদ্ধে মুখামুখি হ'ব ভাৰত। সকলোৰে আকাংক্ষিত এই মেচখন অনুষ্ঠিত হ'ব শ্ৰীলংকাৰ পাল্লেকেলে আন্তৰ্জাতিক ক্ৰিকেট ষ্টেডিয়ামত। ইতিমধ্যে প্ৰথমখন মেচত নেপালক বৃহৎ ব্যৱধানত পৰাস্ত কৰাৰ পাছত আত্মবিশ্বাসী হৈ পৰিছে পাকিস্তান। ফলস্বৰূপে ভাৰতৰ বিৰুদ্ধে অধিক আত্মবিশ্বাসেৰে খেলপথাৰত নামিব পাকিস্তান। আনহাতে দীৰ্ঘদিন ধৰি ভাৰত পাকিস্তানৰ মেচখনক লৈ উত্তেজনা বৃদ্ধি পাইছে ভাৰতীয় ক্ৰিকেট অনুৰাগীৰ। কোনো এটা দলেও কোনো এটা দলক বিনাযুদ্ধে এৰি নিদিব এক ইঞ্চি উমাতি। ইতিমধ্যে ভাৰতীয় দলটোৱে মেচখন নিজৰ অধীনত ৰাখিবলৈ প্ৰস্তুত কৰিছে ৰণকৌশল। কিন্তু মেচখনৰ আগমুহূৰ্তত ক্ৰিকেট অনুৰাগীসকলৰ বাবে একমাত্ৰ প্ৰশ্নটো হ'ল, ভাৰতৰ চূড়ান্ত দলটো কেনে হ'ব, কাক বাদ দিয়া হ'ব, কোনে মূল একাদশত স্থান লাভ কৰিব। শনিবাৰে ভাৰত পাকিস্তানৰ হাই ভল্টেজ মেচত দেখিবলৈ পোৱা যাব দুয়োটা দলৰ বেটছমেন আৰু বলাৰৰ মাজত আন এক যুদ্ধ। ৰোহিত শৰ্মা আৰু শাহিন আফ্ৰিদিৰ মাজত যুঁজ। ভাৰত পাকিস্তানৰ হাই ভল্টেজ মেচখনত ভাৰতৰ অধিনায়ক ৰোহিত শৰ্মাই কৰিব অপেনিং। আনহাতে পাকিস্তানৰ বাওঁহতীয়া পেচ বলাৰ শাহিন আফ্ৰিদিয়ে ৰোহিত শৰ্মাৰ বিপক্ষে কৰিব পাৰে বলিং। পূৰ্বতে ৰোহিত শৰ্মাক বাওঁহতীয়া পেচ বলাৰ শাহিন আফ্ৰিদিয়ে কেইবাবাৰো পেভিলিয়নমুখী কৰিছে। সেয়ে পাকিস্তানে আৰম্ভণিতে ৰোহিতৰ বিৰুদ্ধে আফ্ৰিদিক আনিব পাৰে বলিং কৰিবলৈ। কিন্তু ৰোহিত শৰ্মাই বৰ্তমান সময়ত আক্ৰমণাত্মকভাৱে বেটিং কৰিবলৈ ভাল পায়। তদুপৰি ৰোহিত শৰ্মাই আৰম্ভণিৰ পৰাই আফ্ৰিদিৰ বল কৰিব পাৰে আক্ৰমণ। ৰোহিত আৰু আফ্ৰিদি ইজনে সিজনৰ বিৰুদ্ধে মাত্ৰ দুবাৰহে মুখামুখি হৈছে। 2018 চনৰ এছিয়া কাপত প্ৰথমবাৰৰ বাবে ইজনে সিজনৰ বিৰুদ্ধে খেলিছিল। হিটমেন ৰোহিত শৰ্মাই আফ্ৰিদিৰ বিৰুদ্ধে মেচখনত 18টা বলত 19 ৰাণ সংগ্ৰহ কৰি পেভিলিয়নমুখী হৈছিল। শাহিনে 2021 চনৰ T20 বিশ্বকাপৰ প্ৰথম বলতেই ৰোহিত শৰ্মাক আউট কৰি পেভিলিয়নলৈ পঠিয়াইছিল। দুবছৰৰ পাছত পুনৰবাৰ মুখামুখি হ'ব ৰোহিত শৰ্মা আৰু শাহিন আফ্ৰিদি। একেখন মেচত আন এখন যুঁজ হ'ব বাবৰ আজম আৰু কুলদীপ যাদৱৰ মাজত যুঁজ। বাবৰ আজম পাকিস্তান দলৰ সৰ্বশ্ৰেষ্ঠ অস্ত্ৰ। বাবৰ হৈছে ICC ৰেংকিঙৰ এদিনীয়া ক্ৰিকেটৰ 1 নম্বৰ বেটছমেন। ভাৰতৰ কুলদীপ যাদৱে বাবৰ আজমক ৰাণ সংগ্ৰহত দিব পাৰে বাধা, কিয়নো ভাৰতৰ স্পিনাৰ কুলদীপ যাদৱে ইয়াৰ পূৰ্বে 3খন মেচত বাবৰক আউট কৰিছিল 2বাৰকৈ। কুলদীপ যাদৱে শনিবাৰেও বাবৰ আজমক পেভিলিয়নমুখী কৰাৰ আন এটা সুযোগ পাব পাৰে। বাবৰে বৰ্তমানলৈকে ভাৰতৰ বিৰুদ্ধে 5খন এদিনীয়া আৰু 4খন T20 মেচ খেলিছে। কুলদীপৰ উপৰিও বাবৰ আজমক উমেশ যাদৱ, কেদাৰ যাদৱ, ৰবি বিষ্ণুই, ভুৱনেশ্বৰ কুমাৰ আৰু অৰ্ষদীপ সিঙে আউট কৰিছে। মেচখনত হ'ব পাৰে আন এখন যুঁজ বিৰাট কোহলি আৰু হাৰিছ ৰৌফৰ মাজৰ যুঁজ। শনিবাৰে ভাৰত বনাম পাকিস্তানৰ মেচখনত বিৰাট কোহলি আৰু হাৰিছ ৰৌফ পুনৰবাৰ মুখামুখি হ'ব। যোৱা বছৰ T20 বিশ্বকাপত বিৰাট কোহলিয়ে পাকিস্তানৰ পেচ বলাৰ হাৰিছ ৰৌফক 28 বলতে পেভিলিয়নমুখী কৰিছিল। গতিকে শনিবাৰে ৰৌফে এই প্ৰতিশোধ লোৱাৰ সুযোগ পাব। ৰৌফে বৰ্তমানলৈকে এবাৰো ভাৰতৰ বিৰুদ্ধে খেলা নাই এদিনীয়া ক্ৰিকেট, খেলিছে মাত্ৰ 4খন T20 মেচ। 4খন T20 মেচত 4টা উইকেট দখল কৰিছে হাৰিছ ৰৌফে। কিন্তু হাৰিছ ৰৌফে উইকেট ল'ব পৰা নাই বিৰাট কোহলিৰ। এইবাৰ হাৰিছ ৰৌফে এই সুযোগ ল'বলৈ বিচাৰিব। বিৰাট কোহলি বৰ্তমান সময়ত আছে নিজৰ ফৰ্মত, গতিকে কোহলিয়ে ৰৌফ আৰু পাকিস্তানৰ বাকী বলাৰসকলৰ বিৰুদ্ধে আকৌ এবাৰ ডাঙৰ স্ক'ৰ সংগ্ৰহ কৰিব বিচাৰিব। ভাৰতীয় অনুৰাগীসকলেও বিচাৰিব সেয়াই। আনহাতে বাবৰৰ বাহিৰেও আন এজন বেটছমেন ভাৰতৰ বাবে চিন্তাৰ কাৰণ হ'ব পাৰে, তেওঁ হৈছে মহম্মদ ৰিজৱান। পাকিস্তানৰ বেটছমেনৰ বিৰুদ্ধে আক্ৰমণলৈ আনিবৰ বাবে ভাৰতৰ হাৰ্দিক পাণ্ডিয়াক বলিং কৰাব। ভাৰতীয় অলৰাউণ্ডাৰ পাণ্ডিয়াই ইয়াৰ আগতে 2বাৰ আউট কৰিছে মহম্মদ ৰিজৱানক। সেয়ে ৰিজৱানে বেটিং কৰিবলৈ খেলপথাৰলৈ আহিলে ৰোহিত শৰ্মাই হাৰ্দিক পাণ্ডিয়াক বল কৰাব পাৰে। আনহাতে জছপ্ৰীত বুমৰাহ নিশ্চিতভাৱে পাকিস্তানৰ অপেনাৰ ফখৰ জামানৰ বিৰুদ্ধে হ'ব পাৰে ভাৰতৰ অস্ত্ৰ। জছপ্ৰীত বুমৰাহ আঘাতৰ পৰা আৰোগ্য হৈ উভতি আহিছে দললৈ। নতুন বলেৰে আৰোগ্য হৈ উভতি আহিছে দললৈ। নতুন বলেৰে আক্ৰমণ আৰম্ভ কৰিব জছপ্ৰীত বুমৰাহে। ভাৰতে নতুন বলৰ সৈতে ল'ব বিচাৰিব উইকেট।
বুমরাহে এই ক্ষেত্রত ভারতৰ হৈ এক ডাঙৰ ভূমিকা পালন কৰিব পাৰে। এনে প্ৰেক্ষাপটত শনিবাৰে ফখৰ বনাম বুমরাহৰ যুঁজ দেখিবলৈ পোৱা যাব এছিয়া কাপত। উল্লেখ্য যে weather.com-ৰ পূৰ্বানুমান অনুসৰি 2 ছেপ্টেম্বৰত বিজুলী ঢেৰেকণীৰে বৰষুণ অহাৰ সম্ভাৱনা 90% আছে শ্ৰীলংকাত। যদি বৰষুণে কোনো বিধি পথালি নিদিয়ে তেন্তে ভাৰতীয় দলটোৱে এছিয়া কাপৰ প্ৰথমখন মেচত কি যাদু দেখুৱাই নিজৰ অভিযান আৰম্ভ কৰিব পাৰে সেয়া হ'ব লক্ষণীয়। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।